Hello friends, মোৰ চেনেল Assam Tech Info লৈ আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছো। আজি আমি কথা পাতিম Jio FIFA ফুটবল পেক অফাৰৰ বিষয়ে, য'ত আপোনালোকে লাভ কৰিব প্ৰতিদিনে 2 GB কৈ এক্সট্ৰা ডাটা 4 দিনৰ বাবে। ঠিক আছে, সো গতিকে চাওক এই অফাৰটো আমি কেনেকৈ উপভোগ কৰিব পাৰো। So friends, offer to jodi apnaloke details hot sabo bisare tete hole apnaloke jikino ta browser ot open kori lobo assamtechinfo.in aru website to kholar loge loge apnaloke scroll koribo aru yate text section ot jiru prothom post dekhibole pabo sauk Jio football offer 2018 protidine 2 GB koi data hokolore babe thik ase ei jiru post ase yar apnaloke click koribo click korar loge loge notun eta page khul khabo jot apnaloke ei offer to kenakoi sabo pare ba kenakoi upobhog koribo pare hetu apnaloke details ot gom pabo thik ase so scroll korok আৰু এতে গুটিখিনি লিখা আছে যে কেনেকৈ আপোনালোকে এই অফাৰটো লাভ কৰিব আৰু অফাৰত কিমান কি প্ৰফিট লাভ কৰিব ঠিক আছে সো চাওক আপোনালোকে ইয়াতে প্ৰথমতে আপোনালোকে মাই জিও এপটো ডাউনলোড কৰি লব যদি আপোনালোকৰ ডাউনলোড নাই আৰু যদি ডাউনলোড আছে তেতিয়াহলে আপডেট কৰি লব তাৰ পিছত আপোনালোকে এইখন পেজ দেখা পাব খোলাৰ লগে লগে আপোনালোকে মাই জিওৰ এইখন পেজ দেখা পাব আৰু আপোনালোকৰ মোবাইলত যেটো প্ল্যান বৰ্তমান এক্টিভেট হৈ আছে সেই প্ল্যানটো আপোনালোকে ইয়াত দেখা পাব ঠিক আছে চাওক এনেকৈ দেখা পাব তাৰ পিছত আপোনালোকে ইয়াত ভিউ ডিটেইলছ বুলি এটা অপচন পাব তাত ক্লিক কৰিব ওকে ভিউ ডিটেইলছত ক্লিক কৰাৰ লগে লগে নতুন এখন পেজ খুল খাব য'ত আপোনালোকে এনেকুৱা এটা ইন্টাৰফেস দেখাব মাই প্ল্যানস বুলি এখন পেজ খুল খাব আৰু এইটো পেজতে আপোনালোকে জিও ফুটবল পেক বুলি এটা পেক দেখা পাব ঠিক আছে তাত চাওক 2 GB পাৰ ডে আপোনালোকে লাভ কৰিব আৰু এইটোৰ ভ্যালিডিটি 4 দিনৰ বাবে থাকে আপোনালোকে টোটাল 4 দিনৰ বাবে 2 GB কৈ ডাটা লাভ কৰিব অৰ্থাৎ আপোনালোকে 8 GB ডাটা এই অফাৰটোত ইউজ কৰিব পাৰিব ঠিক আছে আৰু এইটো আপোনালোকে কোনো এক্টিভ কৰাব না লাগে এটো অটোমেটিক আপোনালোকৰ নম্বৰত এক্টিভ হৈ যাব আপোনালোকৰ প্ৰথমৰ যেটো 2 GB আছে আপোনালোকে যেতিয়া মোবাইল ডাটা ব্যৱহাৰ কৰি থাকিব 2 GB ইয়াৰ পৰা ইউজ হ'ব আৰু এই 2 GB ইউজ হোৱাৰ পিছতহে আপোনালোকৰ যেটো মেইন যেটো ডাটা পায় আপোনালোকে 1.5 GB হওক বা 2 GB হওক হেতু আপোনালোকে এই ফুটবল পেকটো হে হোৱাৰ পিছত হেখিনি অটোমেটিক ইউজ হ'ব ঠিক আছে সো এইটোৱে হৈছে জিও ফুটবল পেক অফাৰ বহুত এটা ভাল অফাৰ হয় বহুতে হেতু গম পোৱা নাই এই অফাৰটো কোনো নটিফিকেশন অহা নাছিল অটোমেটিক নিজৰ জিও নম্বৰত এই অফাৰটো এক্টিভেট হৈ গৈছে ঠিক আছে সো এই 4 দিনত যদি আপোনালোকৰ কিবা ডাঙৰ ফাইল ডাউনলোড কৰিব লগা আছে বা কিবা মুভি ডাউনলোড কৰিব লগা আছে তেতিয়াহলে এই ডাটাখিনি ইউজ কৰি আপোনালোকে মুভি বা যিকোনো ডাঙৰ ফাইল ডাউনলোড কৰিব পাৰে ঠিক আছে সো মই যিমান পাৰো সহজে গুটিখিনি বুজাবলৈ ট্ৰাই কৰিছো তাৰ পিছত যদি কিবা বুজি পোৱা বা আপোনালোকৰ নম্বৰ যদি অফাৰটো নাই তেতিয়াহলে মোক জনাব কমেন্টত আৰু মোৰ ফেসবুক পেজ আছে Assam Tech Info বুলি তাতো আপোনালোকে মোক মেছেজ কৰিব পাৰে ঠিক আছে সো फ्रेंड्स মোক কমেন্টত জনাব আপোনালোকে এই অফাৰটো লাভ কৰিছে নে নাই আৰু फ्रेंड्स ভিডিওটো চাই যদি আপোনালোকে ভাল পাইছে তেন্তে ভিডিওটো লাইক কৰক কমেন্ট কৰক আৰু শেয়াৰ কৰক আৰু সকলোকে এই ধুনীয়া অফাৰটোৰ বিষয়ে জনাওক ঠিক আছে গতিকে আজিলৈ এইখিনি ধন্যবাদ